অপহরণকারীর টার্গেটত গুয়াহাটি আমি গুয়াহাটিত শেহতীয়াকৈ ঘটা কেইবাটাও চাঞ্চল্যকর অপহরণের ঘটনার খবর জানাইছো আর সমান্তরালকৈ কেবল গুয়াহাটি নহয় ধুবুরীর পৰাও আহিছে একই খবর ধুবুরীত চাঞ্চল্যকর ছাত্রী নিরুদ্দেশের একটা ঘটনা সংঘটিত হয়েছে মঙ্গলবারে টিউশনলৈ যোৱাৰে পৰা নিরুদ্দেশ হয়ে আছে দুগৰাকী ছাত্রী ধুবুরীর হালাকুড়াত সংঘটিত হয়েছে এই ঘটনা হালাকুড়া আরক্ষী চকীত এজাহার দাখিল করেছে পরিয়ালে দুয়ো হালাকুড়া শঙ্করদেব শিশু নিকেতনের দশম শ্রেণীর ছাত্রী এয়া অপহরণ নে আন কিবা সেয়া অবশ্যই এতিয়াও স্পষ্ট হওয়া নাই দুগৰাকীকৈ ছাত্রীর নিরুদ্দেশ হয়ে আছে ধুবুরীর পৰা মঙ্গলবারে টিউশনলৈ যোৱাৰে পৰা নিরুদ্দেশ হয়ে আছে দুইগৰাকী ছাত্রী ধুবুরীর হালাকুড়াত সংঘটিত হয়েছে এই ঘটনা হালাকুড়া আরক্ষী চকীত এজাহার দাখিল করেছে পরিয়ালে দুয়ো হালাকুড়া শঙ্করদেব শিশু নিকেতনের দশম শ্রেণীর ছাত্রী এয়া অপহরণ নে আন কিবা সেয়া এতিয়াও স্পষ্ট হওয়া নাই সমগ্র ঘটনা বর্তমান রহস্যর আবর্তন প্রাইভেট সারর লগত দেখা করার কারণে ঘরের পর লে দিছিল যাওয়ার পিছত যেতিয়া এক ঘন্টামান হয় আমি আনার কারণে গেছিল যাই দেখো তার টিউশন হয় নাই স্যারক ফোন করল স্যার কয় আজি তো টিউশন না আসিল তারপর সন্ধান করে আসো আজিলেকি কোনো সন্ধানে পাওয়া নাই আর থানাতো ইজার দিয়ে আইছি থানারপর চেষ্টা করেছে গতি মই এই আপনার জড়িয়ে মই আমার মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক অনুরোধ করছো প্রশাসনক অনুরোধ করছো যাতে মোর নাবালিক ছালী মোর ভাতি মোর ছালী মোর ভাতিজনীক যাতে উলিয়াই দিয়ে এইখানে মোর অনুরোধ আমি জানাই আছো রাজ্যত অতি ভয়াবহ রূপত ধারাবাহিকভাবে বৃদ্ধি পাইছে অপহরণের ঘটনা বুধবারে মহানগরীত সংঘটিত হয়েছিল দুটাক অপহরণের ঘটনা ডাউন টাউনত বিদ্যালয়ের সম্মুখের পরাই অপহরণের চেষ্টা চলাইছিল ছাত্রীক মুখত কোলা কাপড় বান্ধি আহিছিল তিনি দুর্বৃত্ত নাম সোধার চলেরে ওসরলৈ মাতিছিল দ্বিতীয় শ্রেণীর ছাত্রীগুলিক আর তার পাছতে বলপূর্বক গাড়িত উঠাইছিল অপহরণকারীয় অবশ্যই অপহরণকারীর হাতত কামুড়ি উপস্থিত বুদ্ধিরে পলাবলে সক্ষম হয় ভুক্তভোগী শিশু ছাত্রী আনহাতে মালিগাঁওয়াতো স্কুলের পর ঘরলৈ অহার পথত এগারী ছাত্রীক অপহরণের চেষ্টা চলাইছিল দুর্বৃত্তই অবশ্যই দুইটা অপহরণেই ব্যর্থ হয়েছিল অপহরণকারীর আনহাতে ধুবুরীর খবর আমি জানাইছো ধুবুরীতো দুগৰাকীক ছাত্রী নিরুদ্দেশ হয়ে আছে টিউশনলৈ যাওয়ার পিছরের পর ঘরলৈ উভতি অহা নাই ইতিমধ্যে পরিয়ালের লোকে এজাহার দাখিল করেছে আরক্ষী চকীত মুঠৰ ওপৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া অপহৰণকাৰীৰ দৌৰাত্ম বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে গুৱাহাটীৰ প্ৰসংগ যদি আমি কওঁ গুৱাহাটীটো অংকুৰ চুৰানা চাঞ্চল্যকৰ অপহৰণকাণ্ড শেহতীয়াকৈ সমগ্ৰ ৰাজ্যজুৰি চাঞ্চল্য সৃষ্টি কৰিছে এটা হাইটেক অপহৰণকাণ্ড সংঘটিত কৰিছিল অপহৰণকাৰীয়ে এটা এটা অপহৰণকাৰী এই মুহূৰ্তত আৰক্ষীৰ জালত পৰিছে আৰু তাৰপিছত গুৱাহাটী মহানগৰীত বুধবাৰৰ দিনটোতো দুগৰাকীকৈ ছাত্ৰীক অপহৰণৰ চেষ্টা চলালে দুৰ্বৃত্তই দুগৰাকীকৈ সাংবাদিকৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ ধুবুৰীৰ পৰা আমাৰ সৈতে আছে জ্যোতিৰ্ময় চক্ৰৱৰ্তী গুৱাহাটীৰ পৰা আমাৰ সৈতে আছে সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা জ্যোতিৰ্ময় প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ ধুবুৰীৰ খবৰ জানিম আপোনাৰ পৰা টিউশ্যনলৈ গৈছিল ছাত্ৰী দুগৰাকী কিন্তু ঘৰলৈ উভতি নাহিল এই ঘটনা সন্দৰ্ভত আৰক্ষীৰ অনুসন্ধান কেনেদৰে আগবাঢ়িছে পৰিয়ালৰ লোকে কি সন্দেহ কৰিছে এই ঘটনাৰ আঁৰত কি থাকিব পাৰে অপহৰণ নে আন কিবা হয় নিশ্চয়কৈ জয়ন্ত অতি ৰহস্যজনক গোটেই ঘটনাটো কাৰণ প্ৰায় দিনৰ প্ৰায় 2-2:30 বজাত ঘৰৰ পৰা ওলাইছিল ছাত্ৰী দুগৰাকী টিউশ্যনত যাম বুলি কৈ ওলাই গৈছিল আৰু টিউশ্যনত যোৱাৰ পিছত তেওঁলোকে উভতি আহিবলৈ 4:30-5 বজাৰ ভিতৰত এইটো মঙ্গলবাৰৰ দিনৰ ঘটনা কিন্তু যেতিয়া 5 বজালৈকে উভতি নাহে তেতিয়া পৰিয়ালৰ লগত চিন্তা হয় তেওঁলোকে লগে লগে গৈ উপস্থিত হয় টিউশ্যনৰ শিক্ষকৰ তাতে কিন্তু টিউশ্যনৰ শিক্ষকে জনায় যে সেইদিনাখন তেওঁলোকৰ আচলতে কোনো টিউশ্যনে নাছিলে তেতিয়া এই যে 2 বজা বা 2:30 বজাত ওলাই যায় এই 3 ঘণ্টামান এটা সময় হয় এই 3 ঘণ্টা সময়ৰ ভিতৰত ক'ত গ'ল ছাত্ৰী দুগৰাকী ছাত্রী দুগৰাকীৰ লগত কোনো মোবাইল ফোন নাছিল বা তেওঁলোকে ঘৰত বা কণ্টেক্ট কৰিব বা আন কাৰোবাক কণ্টেক্ট কৰিব তেনেকুৱা হয়তো কোনো ব্যৱস্থা নাছিলে এতিয়া এই গোটেই ঘটনাটো অপহৰণ না আন কিবা ইয়াৰ লগত জড়িত আছে সেয়া কিন্তু বৰ্তমানে সন্দেহৰ আৱৰ্তন এই সমগ্ৰ ঘটনাটোৱে মঙ্গলবাৰৰ কথা আমি কৈ আছোঁ আৰু মঙ্গলবাৰে যেতিয়া এই সমগ্ৰ ঘটনা আচলতে সংঘটিত হয় তাৰপিছত গোটেই সন্ধিয়ালৈকে যেতিয়া বিচাৰি নাপায় তেতিয়া আৰক্ষী থানাত গৈ উপস্থিত হয় পৰিয়ালৰ লোক আৰক্ষীক অৱগত কৰা হয় সমগ্ৰ কথা আৰক্ষীয়ে তেতিয়াৰ পৰা কিন্তু তদন্ত চলাই থকা বুলি কৈছে মোবাইল ফোন ইত্যাদি ট্ৰেচ কৰাৰ কথা কৈ আছে যদি কাৰোবাৰ লগত কিবা যোগাযোগ আছিল তেওঁলোকৰ বন্ধু বান্ধৱ ইত্যাদি কৰি দুজনমান মানুহক সোধপোছৰ কাৰণে লৈ আহিছে কিন্তু এতিয়ালৈকে কিন্তু আচলতে ছোৱালী তিনিদিন হৈ গ'ল ছোৱালী দুজনী কিন্তু ছাত্ৰী দুজনী কোনো ধৰণৰ সংসূত্ৰ ওলোৱা নাই
জয়ন্ত, আৰু এই গোটেই ঘটনাটোক লৈ এটা চাঞ্চল্য সৃষ্টি হৈছে, ৰহস্যজনক পৰিৱেশৰ সৃষ্টি হৈছে। আচলতে এই সমগ্ৰ ঘটনাটো অপহৰণৰ কাণ্ড না আন কিবা ইয়াৰ লগত জড়িত আছে, সেয়া লৈ সন্দেহ প্ৰকাশ কৰিছে বহুজনে। আৰু এটা কথা জয়ন্ত ইয়াত কৈ থব লাগিব, এই গোটেই সমগ্ৰ ঘটনা সংঘটিত হৈছে হালাকুৰাত, যে ধুবুৰী চহৰৰ পৰা 45 কিলোমিটাৰ নিলগত, আৰু যিটো অসম বংগ সীমান্তৰ পৰা মাত্ৰ 5 কিলোমিটাৰ নিলগৰ সীমান্তৱৰ্তী এখন ঠাই, যত সীমান্তৰ মাত্ৰ 5 কিলোমিটাৰ পাৰ হৈ গ'লে কিন্তু পশ্চিমবংগ পায়। তেনেক্ষেত্ৰত এই এই গোটেই চক্ৰ বা এই যদি তেওঁ অপহৰণ কাণ্ড হৈ থাকে, তেতিয়াহ'লে কিন্তু তেওঁলোকক পশ্চিমবংগলৈ গুচি গ'লে তেতিয়া কিন্তু অসম আৰক্ষীয়ে তাক ট্ৰেছ কৰা বা আন কিবা কৰাত কিন্তু যথেষ্টখিনি অসুবিধা আছে। তেনেক্ষেত্ৰত আৰক্ষীয়ে কিন্তু তেওঁলোকক, আমি ৰাতিপুৱা আৰক্ষীৰ লগত কথা পাতিছিলোঁ, তেওঁলোকে বিভিন্নভাৱে এইটো চ'ৰ্চ লগাই বা আন বিভিন্ন পন্থাৰে তেওঁলোকে এই তদন্ত চলাই আছে, কিন্তু এতিয়ালৈকে কিন্তু কোনো ধৰণৰ সফলতা পোৱা নাই। জয়ন্ত, নিশ্চয় যদি মই সংযুক্ত হৈ থাকক, ভাস্কৰ আছে আমাৰ সৈতে। ভাস্কৰ, ধাৰাবাহিক ৰূপত ৰাজ্যত এতিয়া অপহৰণৰ ঘটনা সংঘটিত হৈছে। গুৱাহাটী মহানগৰী যদি আমি কথা কওঁ, অংকুৰ চুৰাণাৰ অপহৰণ কাণ্ডৰ পৰা শেহতীয়াভাৱে কেইবাটাও অপহৰণৰ চেষ্টা চলাইছে অপহৰণকাৰীয়ে। বিশেষকৈ বুধবাৰৰ দিনটোলৈ যদি আমি চাওঁ, দুগৰাকীকৈ ছাত্ৰীক, শিশু ছাত্ৰীক অপহৰণৰ অপচেষ্টা চলাইছিল দুৰ্বৃত্তই অপহৰণকাৰীয়ে। যি সময়ত মহানগৰ আৰক্ষী কঠোৰ হৈছে বা অসম আৰক্ষী কঠোৰ হৈছে অপৰাধীৰ বিৰুদ্ধে, তাৰ পিছতো কিন্তু অপৰাধ ৰোধ হোৱা নাই, ক্ৰমাৎ বৃদ্ধিহে পাইছে। চাওক, গুৱাহাটীত ক্ৰমান্বয়ে, অকল গুৱাহাটী বুলি ক'লে ভুল হ'ব, আচলতে অসমতেই ক্ৰমান্বয়ে আচলতে যি অপহৰণৰ যি ঘটনা, সেই ঘটনা বৃদ্ধি পাইছে ঠিকেই, কিন্তু গুৱাহাটীত যি বুধবাৰ দিনটো যি দুটাকৈ যি ছাত্ৰীক দুজনকৈ দুটাকৈ পৃথক স্থানত দুগৰাকী ছাত্ৰীক অপহৰণৰ যি চেষ্টা চলোৱা হ'ল, তাক লৈ যদিও বা পৰিয়ালে ক'ব খুজিছে সেয়া এক অপহৰণ, কিন্তু আৰক্ষীয়ে একেমুখে আচলতে এই কথা স্বীকাৰ কৰিব বিচৰা নাই যে সেয়া অপহৰণ। আৰক্ষীয়ে আচলতে গোটেই দুয়োটা ঘটনাতে আচলতে কিছু ৰহস্য গোন্ধ হোৱা বুলি ক'ব খুজিছে, যিটো তেওঁলোকে ৰাজহুৱাকৈ বা সংবাদ মাধ্যমে ক'ব খোজা নাই। কিন্তু যি নহওক, যি দুটা ঘটনা পোহৰলৈ সংঘটিত হ'লে, সেই ডাউন টাউনৰ প্ৰসংগটো যদি চাওক, ডাউন টাউনত পৰিয়ালে যিধৰণে কৈছিলে বা সেই কন্যাগৰাকীয়ে, যে সেই কন্যাগৰাকীয়ে দ্বিতীয় মানৰ শ্ৰেণী শিক্ষক, সেই কন্যাগৰাকীৰ যিখন ভাষ্য আছিল যে তেওঁ পুৱা 9:30 বজাত বিদ্যালয়লৈ আহিছিল, দ্বাৰকানগৰ যিখন বিদ্যালয় আছিলে, প্ৰাথমিক বিদ্যালয়, সেই বিদ্যালয়ৰ সন্মুখত এখন ভেনত অহা 3 যুৱকে সেই কন্যাগৰাকীক থপিয়াই উঠাই লৈ যাব বিচাৰিছিলে, কিন্তু কন্যাগৰাকীয়ে কোনোমতে নিজৰ পাণ বচাই তাৰ বিদ্যালয়খনৰ সমীপৰ এগৰাকী ব্যক্তিৰ বাসগৃহত আশ্ৰয় লৈছিল। আৰু যদিও বা সেই পৰিয়ালৰ লোকসকল বা সেই ওচৰৰ যিসকল লোক তেওঁলোকে ওলাই অহাৰ লৈ কিন্তু সেই 3 যুৱক পলাই যাবলৈ সক্ষম হয়। আৰু তাৰ পাছতেই পৰিয়ালে এই দিছপুৰ থানাত এজাহাৰ দাখিল কৰে, কিন্তু সেই 3 যুৱক কোন আছিল সেয়া এতিয়াও সন্ধান উলিয়াব পৰা নাই, গতিকে সেয়া অনুসন্ধান অব্যাহত ৰাখিছে। আৰু তাৰ বিপৰীতে মালিগাঁও যিটো ঘটনা সংঘটিছে, মালিগাঁৱত এগৰাকী ছাত্ৰী বিদ্যালয় পঢ়াৰ সময়ত তেওঁ অপহৰণৰ চেষ্টা চলোৱা হ'ল, যদিও বা সৌভাগ্যক্ৰমে সেই ঘটনাও অপহৰণ নহ'ল বা সেয়াও ৰক্ষা পৰিল। সেই দুই ঘটনাই কিন্তু বহু ধৰণৰ প্ৰশ্ন অৱতাৰণা কৰে, বহু অভিভাৱক আচলতে চিন্তিত হৈ পৰে। স্বাভাৱিকতে গুৱাহাটীত যি ধৰণে অপৰাধজনিত যি সংখ্যা, সেই সংখ্যা যিধৰণে বৃদ্ধি পাব ধৰিছে, তাৰ মাজত অন্যতম এই অপহৰণ কাণ্ডই কিন্তু শেহতীয়াকৈ বিশেষ চৰ্চা লাভ কৰিছে। গতিকে বিশেষকৈ কন্যা শিশু যি অপহৰণ, সেই অপহৰণ লৈ আচলতে প্ৰত্যেকগৰাকী অভিভাৱক আজি চিন্তিত হৈ পৰিছে। আৰু অংকুৰ খুৰণাৰ যিটো প্ৰসংগ যদি চাওঁ, অংকুৰ খুৰণাক যিধৰণে হাই টেকনলজি ইউজ কৰি আচলতে অপহৰণৰ চেষ্টা চলোৱা হ'ল, 20 লাখ টকা ডিমাণ্ড কৰা হ'ল, য'ত বিটকইনচ বুলি কোৱা হৈছে, বিটকইনচ ব্যৱহাৰ আচলতে তেওঁলোকে ধন লুটাৰ চেষ্টা চলোৱা হ'ল, কিন্তু সৌভাগ্যক্ৰমে আৰক্ষীৰ সফলতাই বৃহৎ সফলতা লাভ কৰিবলৈ সক্ষম হ'ল। কিন্তু এতিয়াও মাষ্টাৰ মাইণ্ড জালত পৰা নোৱাই, যদিও সেই গেংটোৰ আন সকলো সদস্য গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল। গতিকে এই গোটেই সামগ্ৰিক যদি চাই, সামগ্ৰিক গোটেই এই অপহৰণ যি অপহৰণ কাণ্ডকেইটাক যদি চায়, কাৰণ সেই অপহৰণ কাণ্ডৰ পৰা কিন্তু প্ৰত্যেকজন লোক আচলতে চিন্তিত হৈ পৰিছে, কাৰণ যিধৰণে হত্যা, হিংসা, লুণ্ঠন যিধৰণে বৃদ্ধি হ'ব ধৰিছে গুৱাহাটীত, ঠিক একেধৰণে কিন্তু এই যি অপহৰণৰ কাণ্ডও কিন্তু ব্যাপক হাৰত বৃদ্ধি পোৱা আমি পৰিলক্ষিত হৈছোঁ, আৰু যাৰ বাবে এতিয়া প্ৰত্যেকজন লোক আচলতে, প্ৰত্যেকজন মহানগৰীক আচলতে চিন্তিত হৈ পৰিছে। জয়ন্ত, নিশ্চয় স্বাভাৱিকতে চিন্তিত হৈছে সমগ্ৰ মহানগৰবাসী তথা ৰাজ্যৰ জনতা। যদি মই পুনৰবাৰ আপোনাৰ কাষলৈ আহিছোঁ, অপহৰণৰ সন্দেহ কৰা হৈছে বা বিভিন্ন ধৰণৰ প্ৰশ্ন এই মুহূৰ্তত আহিছে, ছাত্ৰী দুগৰাকী কলৈ যাব পাৰে? যদি চোৱা হয়, জ্যোতিৰ্ময় বিভিন্ন সময়ত নাৰী সৰবৰাহকাৰী চক্ৰ যথেষ্ট সক্ৰিয় হৈ থাকে, বিশেষকৈ ছাত্ৰীসকল বা কিশোৰীসকলক, যুৱতীসকলক টাৰ্গেট কৰি লৈ বিভিন্ন প্ৰলোভন দিয়া হয়, এই প্ৰলোভন দি বহিৰাজ্যলৈ লৈ যোৱা হয়। গতিকে তেনেকুৱা ধৰণৰ চক্ৰৰ কবলতো পৰিব পাৰে নেকি এই দুই ছাত্ৰী?
নিশ্চয় জয়ন্ত, আপুনি অতি গুৰুত্বপূৰ্ণ কথা কৈছে। কাৰণ অসম বংগ সীমান্তৰ এইটো অঞ্চলত দেখা গৈছে বিভিন্ন সময়ত এই প্ৰেমৰ চলৰে হওক বা আন চলৰে হওক নাৰী প্ৰাচাৰ চক্ৰ কিন্তু এটা সক্ৰিয় হৈ আছে। বিভিন্ন সময়ত প্ৰেমৰ প্ৰলোভন দি বা আন কিবা কৰি ছোৱালীসমূহক বা কিশোৰীসমূহক তেওঁলোকে ফুচুলাই লয় আৰু ফুচুলাই লৈ গ'লে বহিৰাজ্যলৈ লৈ যায়। যিহেতু মই উল্লেখ কৰিছোঁ প্ৰথমতে, যিহেতু অসম পশ্চিমবংগ সীমান্তৰ ঠাই, য'ত মাত্ৰ 5 কিলোমিটাৰ গ'লে পশ্চিমবংগ সীমান্ত, তেনেস্থলত কিন্তু এই ধৰণৰ চক্ৰবোৰ যথেষ্ট সক্ৰিয়। বিভিন্ন ট্ৰাক ড্ৰাইভাৰ এই চক্ৰবোৰৰ লগত জড়িত হৈ থাকে। তেনেক্ষেত্ৰত এই সৰু ছোৱালী বা কিশোৰীসমূহক ফুচুলাই কিবা এটা প্ৰলোভন দি, আজিকালি মোবাইলৰ যুগ, যদি মোবাইলৰ থ্ৰুতেই হওক বা আন কিবা কথাতে হওক কণ্টেক্ট কৰি পেলাই তেওঁলোকক আচলতে ফুচুলাই ঘৰৰ পৰা এবাৰ উলিয়াই ল'ব পাৰে। তাৰ পৰৱৰ্তী সময়ত কিন্তু তেওঁলোকক লৈ গৈ বিভিন্ন স্থানত বিক্ৰী কৰি দিয়া, এনেকুৱা খবৰো কিন্তু বহুত আমি কৰিছোঁ ইয়াৰ পূৰ্বে। তেনেক্ষেত্ৰত এই ঘটনাটোৰ লগত তেনেধৰণৰ কথা জড়িত হৈ আছে নে নাই এই মুহূৰ্তত আমি স্পষ্টকৈ ক'ব পৰা নাই, কিন্তু বিগত 3 দিনে কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কোনো সুংসূত্ৰ উলিয়াব পৰা নাই সমগ্ৰ ঘটনাটোৰ। নিশ্চয়, গতিকে আৰক্ষী তদন্তই কি মূৰ লাভ কৰে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ধন্যবাদ জ্যোতিময়, লগতে ভাস্কৰ, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত। খবৰ আৰু আছে, লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।